আজি এগলেস কেক এটা আনিছোঁ আপোনালোকৰ মাজলৈ। সকলোকে স্বাগতম জানাইছোঁ মোৰ চেনেলটোলৈ। এই কেকটো মই কি কি সামগ্ৰীৰে বনাইছোঁ আহকচোন চাওঁ। এটা মিক্সাৰ গ্ৰাইণ্ডাৰ লৈছোঁ আৰু ইয়াতে দিছোঁ এক কাপ চুজি আৰু আধা কাপতকৈ কম লৈছোঁ ময়দা। এয়া চেনি লৈছোঁ এক কাপ, তিনিটা ইলাচি লৈছোঁ আৰু এইখিনি এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত দি লৈছোঁ আৰু এইখিনি এতিয়া বাউলটোত উলিয়াই ল'লোঁ। এয়া লৈছোঁ বেকিং পাউডাৰ প্ৰায় আধা চামুচেই হ'ব আৰু ইয়াৰ ৰিফাইন অইল লৈছোঁ আধা কাপ আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াত দিম মই গাখীৰ। আপোনালোকে পানীও দি ল'ব পাৰে, মই গাখীৰ দিবলৈ লৈছোঁ। গাখীৰখিনি পাউডাৰ গাখীৰ হয় সেয়েহে মই পাউডাৰ গাখীৰখিনি অকণমান গৰম কৰি লৈছোঁ আৰু গৰম কৰি ঠাণ্ডা হোৱাৰ পাছতহে দিছোঁ। অলপ অলপকৈ ইয়াৰ গাখীৰ মিক্স কৰি দিছোঁ। এয়া ফিটি লৈছোঁ ভাল ধৰণে। আচলতে বেটাৰটো যিমানে ধুনীয়াকৈ ফিটিব পাৰে সিমানেই ধুনীয়া হয় কেকটো। এটা বাতি লৈছোঁ আৰু বাতিটোত ৰিফাইন অইল অলপ লৈ এয়া মই হাতেৰে মোহাৰি দিছোঁ আৰু এখন কাগজ ল'লোঁ। এয়া ধুনীয়াকৈ বাতিটোৰ জোখতে কাটি ল'লোঁ। এয়া দিছোঁ কাগজখন, কাগজখনৰ ওপৰতে বেটাৰখিনি দিছোঁ। আৰু ইয়াত ড্ৰাই ফ্ৰুট দিছোঁ, কাজু বাদাম দিছোঁ আৰু খেজুৰ দিছোঁ অকণমান কাটি। এখন কেৰাহী এইদৰে দি লৈছোঁ আৰু তাতে অলপ নিমখ দিছোঁ তলত। নিমখখিনি ভজা হ'লে পাছত খাব পৰা হ'ব। আৰু ইয়াতে এটা ষ্টেণ্ড দিছোঁ। নিমখখিনি প্ৰিহিট কৰিলোঁ 5 মিনিট। এয়া বাতিটো দি দিছোঁ আৰু এই ঢাকনাখনেৰে ঢাকি দিছোঁ অকণো হাৱা নোসোমোৱাকৈ। আৰু ইয়াত 40 মিনিট প্ৰায় লাগিলে আৰু ইয়াত ধুনীয়াকৈ ইয়াত চেক কৰিছোঁ, চাইছোঁ হৈ গৈছে। প্ৰথমতে প্ৰিহিট কৰিলোঁ, তাৰপাছতে একেবাৰে ল' ফ্লেম কৰি ৰাখিছিলোঁ কেকটো বনাওঁতে আৰু সুন্দৰ এটা কেক ৰেডি হৈ গৈছে আৰু ইমান ধুনীয়াকৈ এৰি আহিছে। যিসকলে পোনপ্ৰথমবাৰৰ বাবে চাই আছে আশা কৰোঁ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব ন'টিফিকেশ্যনসমূহ টাইমতে পাবৰ কাৰণে। স্পঞ্জি কেক এটা হৈ গৈছে আৰু যিসকলে বনোৱা নাই এতিয়ালৈকে বনাই চাবচোন আৰু ক'ব কমেণ্টত কেনেকুৱা পায়। খুবেই ভাল হয় খাবলৈ। এয়া খুব ধুনীয়া হৈছে। আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টি। পুনৰ লগ পাম।